আপুনি সুখীনে? সৰি অবান্তৰ প্ৰশ্ন সুধিছোঁ আপোনাক। আপুনি এই ভিডিঅ'টো চাই আছে যেতিয়া আপুনিতো সুখৰে সন্ধান কৰিছে। ৰ'ব, আপুনি নিৰাশ নহ'ব। আপুনি জানেনে এই পৃথিৱীত আচলতে কোনো মানুহেই সম্পূৰ্ণ সুখী নহয়। প্ৰতিজন মানুহেই কায়িক, মানসিক, পাৰিবাৰিক কিবা নহয় কিবা এক সমস্যাৰ দ্বাৰা আক্ৰান্ত হৈ অসুখ অশান্তিত ভোগে। তেন্তে এই অসুখ অশান্তিৰ পৰা পৰিত্ৰাণৰ কোনো স্থায়ী উপায়েই নাই নেকি? আছে। আমাৰ বহুবোৰ অসুখ অশান্তিৰ কাৰণ আমাৰ নিজৰেই মনটো, আমাৰ মনোভাৱবোৰ বা আমাৰ মনৰ দৃষ্টিভংগীবোৰ। নমস্কাৰ, মই BINDU বৰা। আপোনালোকে চাই আছে জীৱনমুখী কথনৰ এক বিশেষ অনুষ্ঠান জীৱন জিন্দাবাদৰ ৪ৰ্থটো খণ্ড। আগবাঢ়িছোঁ বিষয়ৰ মূল অংশলৈ। গীতাৰ সাংখ্যযোগৰ ৫৬ সংখ্যক শ্লোকত শ্ৰীকৃষ্ণই সখা অৰ্জুনক স্থিতপ্ৰজ্ঞ লোকৰ ব্যক্তিত্বৰ জ্যোতিৰ কথা প্ৰকাশ কৰিছে এনেদৰে: দুখে চনু দিগ্নমনা সুখে সুবিগত স্পৃহা বিতৰাগ ভয় ক্ৰোধা স্থিত ধীৰ্মু নিৰুচ্যতে। সমালোচক কবি মহেন্দ্ৰ বৰাদেৱে এই প্ৰখ্যাত শ্লোকটিৰ কাব্যিক ভাৱানুবাদ কৰিছে এনেদৰে: দুখতো নহয় আকুল অধীৰ, সুখতো নহয় আৰু আকলোৱা, কতো নাই অনুৰাগ, ভয় ভীতি খঙৰ ভমক, তেনেজন লোকতেই পোৱা যায় স্থিতপ্ৰজ্ঞ মুনিলব্ধ প্ৰজ্ঞাৰ চমক। সেয়ে স্থিতপ্ৰজ্ঞ লোকক কোনো অসুখ অশান্তিয়ে তলাব নোৱাৰে। আচলতে জীৱনত সুখী হ'বলৈ আমাক বহুত কিবা একো নালাগে। নিজৰ বিষয়ে অহৰহ চিন্তা কৰাটো বাদ দি বহিৰ্জগতৰ চাল চলন, জ্ঞান বিজ্ঞানৰ নানা কথা আৰু আপোনাৰ নিকট সান্নিধ্যৰ মানুহবোৰৰ বিষয়ে চিন্তা কৰিবলৈ লওক। অতি ধাৰ্মিক বা অতি নীতিবাদী নহ'ব, নিজকে দুৰ্ভগীয়া যেন লাগিব, আত্মগ্লানি বাঢ়িব, অসুখী হ'ব। আপোনাৰ সত্তা কাৰো সৈতে নিমিলে। সুখত থাকিব বিচাৰিছে যদি নিজক কাৰোৰে সৈতে তুলনা নকৰিব। সময় সলনি হৈছে, আপোনাৰ শৈশৱৰ নীতিবচনবোৰ বৰকৈ মনত পেলাই দুচিন্তাত নপৰিব। সকলো কথা খুলি কাকো কেতিয়াও নক'ব। আপোনাৰ সমস্যা বা দুখৰ সময়ত আপুনি সকলোৰে কৰোণাৰ পাত্ৰহে হ'ব, সন্মানৰ পাত্ৰ নহয়। যি মানুহ অতি বেছি আত্মমগ্ন অথবা স্বাৰ্থপৰ, যি মানুহে নিজকে অতি বেছিকৈ ভাল পায়, তেওঁ কেতিয়াও সুখী হ'ব নোৱাৰে। যি মানুহ অন্য মানুহৰ প্ৰেমিক, বিশ্ব চৰাচৰৰ প্ৰেমিক, তেওঁহে জীৱনৰ প্ৰকৃত আনন্দ উপভোগ কৰিব পাৰে। বাৰ্ট্ৰাণ্ড ৰাছেলে এইষাৰ লাখটকীয়া কথা কৈছিল। কৌটিল্যৰ অৰ্থশাস্ত্ৰত আছে: অনিন্দা পৰ কৃত্যেষু স্বধৰ্ম পৰিপালনম কৃপণেষু দয়ালুত্বং সৰ্বত্ৰ মধুৰা গিৰা। অৰ্থাৎ আনৰ কাৰ্যক নিন্দা নকৰা, নিজৰ ধৰ্ম পালন কৰা, দীন দুখীসকলক দয়া কৰা আৰু সকলোকে মধুৰ। কৌটিল্যৰ অৰ্থশাস্ত্ৰত আকৌ কৈছে: প্ৰিয়ং তথ্যঞ্চ পথ্যঞ্চ ৱদেত ধৰ্মাৰ্থমেৱ চ অশ্ৰদ্ধেয়মসত্যঞ্চ পৰোক্ষং কতুং স্যুৎসৃজেত। অৰ্থাৎ প্ৰিয়, তথ্যযুক্ত, হিতকাৰী, ধৰ্ম অৰ্থ সংযুক্ত বাক্য ক'ব লাগে। শ্ৰদ্ধাৰ অযোগ্য, অসত্য বচন আৰু পৰোক্ষভাৱে কটু বাক্য কোৱা পৰিত্যাগ কৰা উচিত। এনে কৰিলে নিন্দা আৰু তৰ্কৰ অৱকাশ নাথাকে, অযথা অসুখী হোৱাৰ আশংকা কমি যায়। জীৱনত অহা সকলো ধৰণৰ ভয় আৰু বিপদৰ সন্মুখীন ধীৰেৰে, অতি সাহসেৰে আৰু যুক্তিপূৰ্ণভাৱে হওক। এনে পৰিস্থিতিত দৃঢ়ভাৱে মনত এটা কথাই ভাবিব: ঈশ্বৰৰ নিৰ্ণীত বিধানমতেই যি হয় হ'ব। পৰিস্থিতি সাপেক্ষে কৰণীয়খিনিয়েই মোৰ দায়িত্ব আৰু নিয়ন্ত্ৰণাধীন। তেতিয়া দেখিব আপুনি বহুবোৰ অনৰ্থক ভয়, আশংকা আৰু দুশ্চিন্তাৰ পৰা মুক্ত হৈছে আৰু অসুখী হোৱাৰ কাৰণ হেৰুৱাই পেলাইছে। প্ৰেম মানুহৰ মনৰ মিতিৰালি গঢ়িব পৰা সাঁকো। প্ৰেমে মানুহৰ অহংকাৰ ভাৱক ধ্বংস কৰিব পাৰে। য'ত প্ৰেম থাকে ত'ত সুখেও বাস কৰে। আনক আপোনাতকৈ সৌভাগ্যৱান বুলি ভাবি ঈৰ্ষা কৰা বাদ দিয়ক। সৰু সৰু সন্তুষ্টিকো মনত উদযাপন কৰক। নিজৰ দক্ষতাক সন্মান কৰি আগবাঢ়ক। দেখিব সুখ কাষ চাপি আহিছে আৰু আপুনিহে বাকীসকলৰ ঈৰ্ষাৰ পাত্ৰ হৈ পৰিছে। উইলিয়াম জেমছে কৈছিল, যি মানুহৰ কাৰণে সিদ্ধান্ত ল'ব নোৱাৰাটো এটা
অভ্যাসত পৰিণত হয় তেওঁতকৈ অসুখী মানুহ আন কোনো হ'ব নোৱাৰে। আপোনাৰ প্ৰেমিকজনক বা প্ৰেমিকাগৰাকীক আপোনাৰ অধিকাৰ বুলি নাভাবিব, সদায় মনোকষ্ট পাব। সুখৰ নিজৰা নিজৰ অন্তৰতে আছে, বাহিৰত সুখ বিচাৰি ফুৰা উৰন্ত মেঘক ৰছীৰে বান্ধি ৰখাৰ দৰে। নিজৰ সামৰ্থ্যৰে কাম কৰি যাওক। অতীতৰ বাবে অনুতাপ, অনুশোচনা আৰু ভৱিষ্যতৰ বাবে দুশ্চিন্তা কৰি জীৱনৰ অমূল্য সময় নষ্ট নকৰিব। অতি প্ৰয়োজন নহ'লে আনৰ বিষয়ে মত বা মন্তব্য দিয়া, আনক উপদেশ নিৰ্দেশ দিয়া বা আনৰ বদনাম গোৱা একেবাৰে বাদ দিয়ক। আনক দোষাৰোপ কৰি আত্মসান্তনা ল'বলৈ দুখী নহ'ব। আপোনাৰ ভাগ্যৰ আপুনিয়ে নিৰ্মাতা। যি পাইছে তাক লৈ প্ৰকৃতিৰ ওচৰত, ঈশ্বৰৰ ওচৰত কৃতজ্ঞ হওক। মই সৰ্বনামটো যিমান পাৰে পৰিত্যাগ কৰক। অহংকাৰ কমিব, সুখ শান্তি বাঢ়িব। শুনিবলৈ বেয়া হ'লেও এটাই চিৰসত্য, এই পৃথিৱীত আপুনি নালাগে, কোনো লোকেই বিশেষ নহয়। কাৰো ওপৰত আপোনাৰ অধিকাৰ নাই। আমি সকলো ঈশ্বৰৰ সন্তান। এনেদৰে ভাবিলেই আপুনি বহু অশান্তিৰ পৰা মুক্তি পাব। হাদিছৰ বাস্তৱবাদী শিক্ষা। বিপদত ধৈৰ্য ধৰাটো এক প্ৰকাৰৰ উপাসনা। সহিষ্ণুতাই সন্তুষ্টিৰ মূল। ধৈৰ্যই বিপদৰ প্ৰাথমিক পৰীক্ষা। নীৰৱ ব্যক্তি সদায় নিৰাপদে থাকে। শ্ৰীমদ ভাগৱতৰ শিক্ষা। বিবেক শক্তি আৰু বুদ্ধিৰ দ্বাৰা নিজকে উদ্ধাৰ কৰিব। আত্মাক কেতিয়াও অধপতিত নকৰিব। মানুহ নিজেই নিজৰ বন্ধু আৰু শত্ৰু। পঞ্চতন্ত্ৰৰ উপদেশ। ঋণ, জুই, শত্ৰু আৰু ৰোগৰ অৱশেষ নাৰাখিব। নোচোৱা নুশুনাকৈ, নজনাকৈ আৰু উপযাচি কাৰো উপকাৰ নকৰিব। নীতিশতকৰ শিক্ষা। লাভ কি? গুণী মানুহৰ সংসৰ্গ। দুখ কি? মূৰ্খৰ লগত সময় কটোৱা। ক্ষতি কি? অকাৰণ সময় নষ্ট। বীৰ কোন? জিতেন্দ্ৰিয়জন। ধন কি? বিদ্যা। মহাভাৰতৰ বাস্তৱবাদী শিক্ষা। জৰাই ৰূপ হৰণ কৰে, আশাই ধৈৰ্য হৰণ কৰে, কামনাই লজ্জা, অসাধুতাই সেৱা সদাচাৰ হৰণ কৰে, অভিমান বা অহংকাৰে কিন্তু সমস্ত হৰণ কৰে। আচলতে আমাৰ মানসিক স্থিতিয়েই আমাৰ জীৱনৰ সকলো। আপুনি যদি সঁচাই সুখী হ'ব খুজিছে, সুখৰ চাবিকাঠিও আপোনাৰ হাততে আছে। যদি পাঠটো ভাল লাগে লাইক কৰিব, মন্তব্য দিব আৰু শ্বেয়াৰ কৰিব, যাতে বেছি সংখ্যক ছাত্ৰ ছাত্ৰীয়ে এই কথাখিনি লাভ কৰিব পাৰে। যদি আপুনি ভিডিঅ'টো নতুনকৈ চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, কাষৰ ঘণ্টাটো বজাই দিব, যাতে পৰৱৰ্তী ভিডিঅ'সমূহ আপুনি সকলোতকৈ আগত লাভ কৰিব পাৰে। সুখৰ মুকুতাবোৰ বিলাই দিয়ক, কাৰণ সুখ বিলালে নুতুতে, বাঢ়িবহে। আপুনি সদায় হাঁহি থাকক, সুখেৰে থাকক, এই আশা আৰু শুভকামনাৰে আজিলৈ সামৰিছোঁ। ধন্যবাদ।